নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছো মই মোৰ ইউটিউব চেনেললৈ। তো আজিও আছে গণেশ দাস হাইস্কুলত ফাংচন। তো বলকচোন, তাত কেনেকুৱা পৰিস্থিতি, কি চলি আছে তাক দেখাবলৈ চেষ্টা কৰোঁ। আটাইতকৈ ভগ্নাৰ প্ৰায় 4-5 জন ষ্টুডেণ্টে পঢ়ে। কিন্তু এতিয়া ইয়াত চলি আছে সৰুটো নহয়, আৰু আজি ইয়াত এইখন হৈছে বাকী সপ্তাহ। এই বিদ্যালয়খনৰ কাৰণে যদি তোমালোকে পশ্চিম পত্ৰিকা শিকোৱা হয়, মানে তোমালোকক লৈ যদি আমি আগবাঢ়ো। নিম্নশ্রেণী এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে পৰশমণি বৈশ্য। এই পৰশমণি বৈশ্যই নম্বৰ লাভ কৰিছে 1148, পাৰ্চেণ্টেজ 95.67 পৰশমণি বৈশ্য। তাৰপিছত আইনীতি বঁটা প্ৰদান কৰা হয় আমাৰ স্কুলৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে গণিত আৰু বিজ্ঞানত সৰ্বোচ্চ নম্বৰ পায়। সেই বঁটা প্ৰদান কৰা হৈছিল আমাৰ বিদ্যালয়ৰে অৱসৰপ্ৰাপ্ত শিক্ষক স্বৰ্গীয় গোলাপ চন্দ্ৰ শৰ্মা পুৰণি বঁটা। তেখেতৰ ল'ৰাই এই বঁটাটো প্ৰদান কৰে। গতিকে সেই বঁটা এইবাৰ লাভ কৰিবলৈ সক্ষম হৈছে দীপজ্যোতি হালৈ। তেওঁ মেথছত নম্বৰ পাইছে 93.1% আৰু ছায়েন্সত পাইছে 96.3%। আৰু নিম্ন শ্ৰেণীৰ এই বঁটা পাবলৈ সক্ষম হৈছে দীপজ্যোতি ৰাজবংশী, ক্লাছ এইটৰ। তেওঁ মেথছত নম্বৰ পাইছে 195 আৰু ছায়েন্সত নম্বৰ পাইছে 196, দুশৰ ভিতৰত। পাৰ্চেণ্টেজ হৈছে 97.75। এইবাৰ আমি বঁটা প্ৰদান কৰিবলৈ লৈছোঁ আমাৰ ক্লাছ 5ৰ পৰা উত্তীৰ্ণ হৈ আহি আমাৰ বিদ্যালয়ত 6ত নামভৰ্তি কৰাৰ আগত যি বাছনি পৰীক্ষা লোৱা হয়, সেই বাছনিত যে প্ৰথম, দ্বিতীয়, তৃতীয় হৈ উত্তীৰ্ণ হৈছে। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল, লগতে এই ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব। আৰু যদি আপুনি আমাৰ চেনেল নতুন হয় তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ, লগতে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। তেতিয়া লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।